চৰম হতাশা ভুগা আজমল ডাঙৰীয়াই হিতাহিত জ্ঞান হেৰুৱাই পেলাইছে। মই আজমল ডাঙৰীয়াক প্ৰত্যাহ্বান জনাইছোঁ যে 100 টকা যদি মই AIUDF বা বিজেপিৰ পৰা লোৱা বুলি প্ৰমাণ দিব পাৰে, মই ৰাজহুৱা জীৱন দলৰ সভাপতি সকলো ত্যাগ কৰিম। প্ৰথম কথাটো হৈছে যে আমি মহাজোট ভংগ কৰাৰ পাছত আৰু নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ মাননীয় সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ডাঙৰীয়াই UPAত AIUDF নাই বুলি ঘোষণা কৰাৰ পিছত আৰু শেহতীয়াকৈ আমাৰ AICCৰ মাননীয় জেনেৰেল সেক্ৰেটাৰী জয়ৰাম ৰমেশ ডাঙৰীয়া যি কমিউনিকেশ্যনৰ হেড, তেখেতেও AIUDFক বিজেপিৰ আজ্ঞাবাহী ভিত্ত আৰু বিজেপিৰ পইচাৰ দ্বাৰা পৰিচালিত এটা দল বুলি কোৱাৰ পিছত চৰম হতাশা ভুগা আজমল ডাঙৰীয়াই হিতাহিত জ্ঞান হেৰুৱাই পেলাইছে। আৰু তেওঁ একেবাৰে সহজ ভাষাত ক'বলৈ গ'লে উন্মাদৰ দৰে এটা প্ৰতিক্ৰিয়া তেওঁৰ হৈছে। আৰু হিতাহিত জ্ঞান হেৰুৱাৰ পাছত যেতিয়া মানুহে থৰ কেঁচুটি হেৰুৱায়, তেতিয়া তেওঁ পানীত ডুবা মানুহে যেনেকৈ খেৰকুটাকে সাবত মাৰি ধৰে, তেনেকৈ তেওঁ ভাবিছে যে এতিয়া ভূপেন বৰাক যদি ব্যক্তিগত চৰিত্ৰ হনন কৰা যায়, তেতিয়াহ'লে হয়তো এওঁ সেও মানিব পাৰে। মই আজমল ডাঙৰীয়াক প্ৰত্যাহ্বান জনাইছোঁ যে 100 টকা যদি মই AIUDF বা বিজেপিৰ পৰা লোৱা বুলি প্ৰমাণ দিব পাৰে, মই ৰাজহুৱা জীৱন দলৰ সভাপতি সকলো ত্যাগ কৰিম। অসমত আমি গোটেই জীৱন জীয়াই থকাৰ শেষ দিনলৈকে থাকিব লাগিব। যদি 100 টকা মই বিজেপি আৰু AIUDFৰ পৰা লোৱা বুলি তেওঁ প্ৰমাণ কৰি দিব পাৰে, মই ৰাজহুৱা জীৱন আৰু ৰাজনৈতিক জীৱন সকলো বিসৰ্জন দিম। গতিকে মই তেওঁক প্ৰমাণ কৰিবৰ কাৰণে প্ৰত্যাহ্বান জনাইছোঁ। আৰু হতাশাত ভুগা মানুহৰ, বিচলিত হৈ পৰা মানুহৰ, থৰ কাচিটো হেৰুৱা মানুহৰ বক্তব্যৰ প্ৰতিক্ৰিয়া বৰ বেছি দি থকাৰ প্ৰয়োজন আছে বুলি মই নাভাবোঁ। এই সংবাদ মাধ্যমত ৰাজহুৱাকে কৈছে যে মই বেপাৰী মানুহ, মই যিফালে পইচা পাম মই সেইফালে যাম। বেপাৰী মানুহে যেতিয়া যিফালে পইচা পাম সেইফালে যাম বুলি ৰাজহুৱাকে ক'ব পাৰে, এই মানুহজনৰ লগত আপুনি পইচা কথা চুপুটি মাৰি লাভ নাই। গতিকে এতিয়া তেওঁৰ দায়িত্ব, মই অফাৰ দিছোঁ তেওঁক যে আপুনি 500 টকা 1000 টকালৈ যাব নালাগে, 100 টকা এটা মোৰ ৰাজনৈতিক জীৱনত বিজেপি আৰু AIUDF এতিয়া নালাগে, সভাপতি নালাগে, সভাপতি থকাৰ আগতেও যদি মই বিজেপি AIUDFৰ পৰা 100 টকা লৈছোঁ বুলি প্ৰমাণ দিয়ে, মই ৰাজহুৱা জীৱন ত্যাগ কৰিম।